নমস্কাৰ বন্ধু বান্ধৱী সকল, সকলোকে স্বাগতম জানাইছোঁ আপোনালোকৰ মৰম চেনেল এক্সাম ইণ্ডিয়া আসামলৈ। তো আজি আমি পলম নগৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজিৰ ভিডিঅ'টো আপোনালোকে দেখিবলৈ পাব যিটো ফৰেষ্ট ডিপাৰ্টমেণ্টৰ এটা নতুন খবৰ এটা আহি গৈছে আৰু নটিচ এখন আহি গৈছে যিটো 14 এপ্ৰিল 2023 আহিছে আৰু আহিছে আপোনালোকৰ এছ এল পি আৰ বি ৱেবছাইটত। গতিকে এছ এল পি আৰ বি ৱেবছাইটত আপোনালোকে ৰিচেণ্টলি চেক কৰিব পাৰে, তাত আপোনালোকে এই বিষয়ে গম পাব আৰু ইয়াৰ যিখন এইখন মেইন পি ডি এফ কপি, এই পি ডি এফ কপিটো আমাৰ গ্ৰুপত দি দিম। যোনে যোনে গ্ৰুপত জইন হোৱা নাই গ্ৰুপত জইন হ'ব পাৰে, ডিছক্ৰিপশ্যনত আমাৰ লিংক আছে। তো বলক আজি এই কথাটো আমি আলোচনা কৰোঁ যে এতিয়া আহিছে যে অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পলিচি ৰিক্ৰুটমেণ্ট বোৰ্ড আসাম ৰিহাবাৰী গুৱাহাটী। তো ইয়াৰ ওপৰত যিটো নটিচ হিচাপে মই পঢ়ি দিছোঁ, ইট ইজ হিয়াৰ বাই ইনফৰ্ম ডেট দ্য ৱৰ্কিং টেষ্ট অফ দ্য কেণ্ডিডেট হু এফিয়াৰ্ড ইন দ্য ৰিটাৰ্ণ এক্সামিনেশ্যন হেল্ড অন 2/4/2023 এণ্ড 9/4/2023 ইন কানেকশ্যন উইথ ৰিক্ৰুটমেণ্ট ফৰ 264 পোষ্ট ফৰেষ্ট গাৰ্ড গ্ৰেড 1 এণ্ড 1226 পোষ্ট অফ ফৰেষ্ট গাৰ্ড ৰেচপেক্টিভলি আণ্ডাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট আসাম উইল বি হেল্ড WEF 24/2023. Eligible candidate will have to download their admit card for working test from SLPRB website www.slprbassam.in. The admit card download facility will be available from 16 April 2023. The candidates will have to report at the venue and time as mentioned in their admit card. Candidate will have to log in for downloading their admit card by entering their application number, name and date of birth. So yate apnalok eitu dise je forester grade 1 post aru forest guard ei duita postot je hole apply কৰিছিল তেওঁলোক সকলোকে যি এডমিট কাৰ্ড, যি আপোনালোকৰ ৱৰ্কিং টেষ্টৰ বাবে এডমিট কাৰ্ড আপোনালোকে ডাউনলোড কৰিব পাৰিব। 16 এপ্ৰিলৰ পৰা আপোনালোকে এই এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব আৰু এই এপ্লিট কাৰ্ড যেতিয়া আপোনালোকে ডাউনলোড কৰিব তেতিয়া আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ, নেম আৰু ডেট অফ বাৰ্থটো প্ৰয়োজন হ'ব বুলি ইয়াত লিখা আছে। আৰু আপোনালোকে www.slprbassam.inৰ পৰা আপোনালোকে এই এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰে আৰু সেই এডমিট কাৰ্ডতে আপোনালোকক লিখা থাকিব যে সময় আৰু আপোনালোকৰ ভেনিউ মানে জেগাটো ঠাইটো ক'ত হ'ব তাত আপোনালোকক লিখা থাকিব আৰু সেইমতে আপোনালোকে তাত গৈ কেনে ৱৰ্কিং টেষ্টটো দিব লাগিব। এতিয়া এই বিষয়ে এটা আৰু কথা এটা কৈ থৈ দিওঁ যে আপোনালোকৰ যিটো জালুকবাৰীত ফৰেষ্ট স্কুল আছে তাতে হ'ব লাগে ইয়াৰ ৱৰ্কিং টেষ্ট আৰু ৱৰ্কিং টেষ্টটো আপোনালোকে কোনো ধৰণৰ ইয়াত মানে মাৰ্কিং ছিষ্টেম নাই, ইয়াত জাষ্ট আপোনালোকে কোৱালিফাই কৰিব লাগে, ইয়াত জাষ্ট পাছ কৰিলেই হ'ল। গতিকে আপোনালোকে গমেই পাইছে এতিয়া কি হ'ব পাৰে। গতিকে ফিজিকেল টেষ্ট বা এন চি চি বা এইবিলাক ডকুমেণ্ট ভেৰিফিকেশ্যনৰ যিসমূহ মাৰ্ক ঠিক তেনেকৈ আপোনালোকৰ ৰিটেন টেষ্টৰ মাৰ্ক, ইয়াৰ ওপৰতে আপোনালোকৰ কাট অফটো নিৰ্ভৰ হ'ব। গতিকে ইয়াতে যদি আপোনালোকক এই প্ৰচেছটো কৰাৰ সময়ত যদি আপোনালোকৰ কিছু প্ৰব্লেম হয় বা সমস্যাৰ সন্মুখীন হয় তেতিয়াহ'লে আপোনালোকে টেকনিকেল ছাপৰ্টৰ বাবে টোল ফ্ৰী নাম্বাৰ 9667062063 নাম্বাৰত ফোন কৰিব পাৰে। 10 বজাৰ পৰা 5 বজালৈকে খোলা থাকিব ৱৰ্কিং ডেছ। গতিকে আজি আপোনালোকে পলম নকৰি এই এডমিট কাৰ্ডখন ডাউনলোড কৰক যিসকলে পৰীক্ষা এই পৰীক্ষাটো দিছিল আৰু আপোনালোকৰ যিটো 20 তাৰিখৰ পৰা যিহেতু ইয়াৰ ৱৰ্কিং টেষ্ট হ'ব গতিকে আপোনালোকে এতিয়া সাজু হওক ভালকৈ 20 তাৰিখলৈকে। গতিকে ইয়াতে আৰু কিছু প্ৰচেছৰ বিষয়ে কৈ আছোঁ যিটো আপোনালোকৰ এডভাৰ্টাইজমেণ্টত লিখা আছিল, যিটো মেল কেণ্ডিডেটৰ বাবে লিখা আছিল যে 26 কিলোমিটাৰ 4 ঘণ্টা সময় আৰু ঠিক তেনেকৈ ফিমেল কেণ্ডিডেটৰ বাবে দিয়া আছিল 16 কিলোমিটাৰ 4 ঘণ্টা সময়। গতিকে আপোনালোকে যিহেতু ছোৱালীখিনিৰ 10 কিলোমিটাৰ কমাই দিয়া আছে ল'ৰাখিনিতকৈ, গতিকে আপোনালোকে সকলোৱে সাজু হওক এই যিটো ৱৰ্কিং টেষ্টৰ বাবে সাজু হৈ লওক। আৰু যিহেতু ৱেডাৰ কণ্ডিশ্যনটো ইমান বছৰ ভাল নহয়, গৰম বহুত বেছি গৰম হৈ গৈছে অকস্মাতে, গতিকে আপোনালোকে ভালকৈ এইখিনিৰ বিষয়ে যিটো আপোনালোকৰ ৱৰ্কিং টেষ্ট যাব সেই সময়ত আপোনালোকে কিছু লঘু আহাৰ খাই যাব আৰু যিমান পাৰে পানী খাবৰ কাৰণে চেষ্টা কৰক, কাবুলী বুট বা মুগ এইবিলাক খাওক, খেজুৰ খিচমিচ এইবিলাক খাবলৈ চেষ্টা কৰক, বা ড্ৰিংকিং যিবিলাক আপোনালোকে এনাৰ্জি ড্ৰিংক আছে এইবিলাক খাব পাৰে, ORS খাব পাৰে। গতিকে এইখিনি খাই কাৰণে আপোনালোকে ধুনীয়াকৈ এই যিটো জাৰ্ণি আপোনালোকৰ ৱৰ্কিং টেষ্ট হ'ব সেইটো ভালকৈ দি দিয়ক। কাৰণ যিহেতু 26 কিলোমিটাৰ বা 16 কিলোমিটাৰ এটা বহুত বেছি ধেমালি কথা নহয় এইটোত, গতিকে আপোনালোকে পাৰাপৰ্যন্ত কমফৰ্ট শ্বুজবিলাক ইউজ কৰিব বা ড্ৰেছখিনি কমফৰ্ট ল'ব আৰু উৎকট গৰম আপোনালোকৰ ভৰি এইবিলাক মানে বহুতখিনি প্ৰব্লেম দিব পাৰে। তো সেইকাৰণে কৈছোঁ যাৰ মূৰ ঘূৰাই যাব পাৰে, গতিকে এইবাবে আপোনালোকে ORSখিনি হাতত ৰাখিব আৰু খাই কিনে যদি এইখিনি ৰাখিব দিয়ে তেওঁলোকে, যিহেতু ৱাকিং আপোনালোকে বেগ লৈ কিনেও বা হাতত বটল লৈ কিনেও আপোনালোকে হয়তো পানী বটল লৈ হ'লেও আপোনালোকে হয়তো যাব পাৰিব, নহ'লে হয়তো কাষত যিটো আপোনাৰ ট্ৰেক থাকিব সেই কাষত হয়তো আপোনালোকৰ বাবে পানী তেওঁলোকে থৈ দিব আৰু সেই পানী খাই খাই আপোনালোকে যাই থাকিব পাৰিব। কিন্তু বেছিও নাখাব, অভাৰ খাই দিলে আপোনালোকৰ সেই যিটো ৱাকিং টেষ্ট
ৱাকিং টেষ্টটোতে আপোনালোকৰ বিফলতাৰ সন্মুখীন হ'ব। গতিকে এটা লিমিটত ধুনীয়াকৈ অলপ অলপ খাই যাব আৰু আপোনালোকে আগবাঢ়ি গৈ থাকিব। গতিকে যিহেতু সকলোৰে লগত আপোনালোকে একেলগে ৱাকিং টেষ্ট দিব, সকলো লগ হৈ কিনে একেলগে গৈ থাকিব, গতিকে ইজিলি আপোনালোকৰ সেই টাইমটো কেনেকৈ গ'ল গমেই নাপাব। আপোনালোকৰ হয়তো 3.5 ঘণ্টা বা 3 ঘণ্টা 25 মিনিটমানত আপোনালোকৰ এই টেষ্টটো কমপ্লিট হৈ যাব লাগে। গতিকে 4 ঘণ্টাৰ ভিতৰত আপোনালোকৰ ধুনীয়াকৈ কমপ্লিট হ'ব, এটা গতিত গৈ থাকিব, তো ৰৈ নাযাব। আৰু মাজে মাজে হয়তো যদি পাৰে অলপমান দৌৰাৰ নিচিনাকৈ অলপ স্পীডত যাব, নহ'লে আপোনালোকৰ সেই 4 ঘণ্টাৰ সময়ত কভাৰ নহ'ব। গতিকে সেইকাৰণে কৈছোঁ আপোনালোকে, যিটো বিশেষকৈ 26 কিলোমিটাৰ যিসকল ল'ৰাই যাব তেওঁলোকক মই কৈছোঁ, ছোৱালীখিনি বাৰু কমাই আছে, কমাই দিয়া আছে, গতিকে ছোৱালীখিনি যিটো এটা নৰ্মেল গতিত মানে খোজকাঢ়ি যাব তেনেকৈ গ'লেই কথা নাই, কিন্তু ল'ৰাখিনিৰ বাবে যিটো 26 কিলোমিটাৰ হ'ব তেওঁলোকে কিন্তু 5 কিলোমিটাৰ অলপ দৌৰাৰ নিচিনাকৈ, নেক্সট 5 কিলোমিটাৰ আৰু অলপ খোজকঢ়াৰ নিচিনাকৈ, আৰু নেক্সট 5 কিলোমিটাৰ আৰু অলপ দৌৰাৰ নিচিনাকৈ ৰানিং পজিশ্যনত তেনেকুৱাকৈ গৈ থাকিব। গতিকে এইখিনি মই টিপছ দিলোঁ যিখিনি মই আপোনালোকক দিব লগা আছিল বুলি ভাবোঁ। আৰু লগতে DHS এক্সামৰ বিষয়ে অলপমান কিছু কথা কওঁ মই, যিহেতু ভিডিঅ'টো লগতে ইয়াৰ জানো মই DHSৰ কমেণ্ট আহিব, তো DHSৰ বিষয়ে মই অলপ কিছু কথা কৈ থৈ দিছোঁ যে DHSৰ যদি আপোনালোকৰ ভাইবা বা স্কিল টেষ্টৰ কথাটো আহি পৰে তেতিয়াহ'লে আপোনালোকে চাব মেইনলি যিখিনি ADRE যিখিনি আপোনালোকৰ স্কিল টেষ্ট আছিল কম্পিউটাৰ বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ, তাত যিবিলাক আপোনালোকৰ এক্সেল হওক, পাৱাৰ পইণ্ট হওক, ৱৰ্ড এইবিলাক আহিছিল, ৱৰ্ডৰ আপোনালোকৰ হয়তো এপ্লিকেশ্যন এখন দিব পাৰে লিখিব, হয়তো তেওঁলোকে ফৰ্মেট দিব পাৰে বা তেওঁলোকে এখন যিকোনো এপ্লিকেশ্যন এখন লিখিব দিব পাৰে, আপোনালোকে সেইমতে কম্পিউটাৰ বহি লিখিব লাগিব আৰু সেইখন পৰীক্ষাত তেনেকুৱা হ'ব পাৰে। ঠিক তেনেকৈ আপোনালোকে এক্সেলৰ বাবে বিল বনাব দিব পাৰে, ৰিচিপ্ট বনাব দিব পাৰে, যিহেতু হেল্থত তেনেকুৱা ধৰণৰ বিল বা ৰিচিপ্টৰ কাম আহি থাকে। ঠিক তেনেকৈ পাৱাৰ পইণ্টৰো কিবা দিব পাৰে, পাৱাৰ পইণ্টৰ কিবা নেমপ্লেট চেমপ্লেট আপোনালোকক দিব বনাব দিব পাৰে। গতিকে তেনেকুৱা ধৰণে আপোনালোকে সাজু হৈ থাকক, কাৰণ 20 তাৰিখ বা 25 তাৰিখৰ আগত এই বিষয়ে আপোনালোকে এটা ক্লিয়াৰ কাট পিকচাৰ দেখা পাব। যদি আপোনালোকৰ ভাইবা বা স্কিল টেষ্ট নহয় তেতিয়াহ'লে ইয়াৰ বিষয়ে এটা নটিছ পাব বা তাৰ ভিতৰত কোনো ধৰণৰ আপডেট নাপায়। আৰু যদি আপোনালোকৰ ভাইবা বা স্কিল টেষ্ট অনুষ্ঠিত হয় তেতিয়াহ'লে 20 বা 25 তাৰিখৰ আগত আপোনালোকৰ এই ৰিটেন টেষ্ট যিটো হৈ গ'ল, সেই ৰিটেন টেষ্টৰ আপোনালোকৰ ফেব্ৰুৱাৰী মাহত যিটো ৰিটেন টেষ্ট হৈ গ'ল তাৰ আপোনালোকে ফলাফলসমূহ দেখিবলৈ পাব, বা কাট অফ যি নহওক আপোনালোকক কিবা এটা তেওঁলোকে দি দিব, যেনেকৈ ফৰেষ্ট বেটেলিয়নৰ যি স্পীডত মানে আপোনালোকৰ এই ৱাকিং টেষ্টৰ কথা ক'লে, ঠিক তেনেকৈ হয়তো তেওঁলোকে এটা নটিছ দিব যে আপোনালোকৰ স্কিল টেষ্ট বা ভাইবা কোনকেইটা পষ্টত হ'ব, কিজন কেণ্ডিডেটে দিব যাব, তো তাৰ ওপৰত এনালাইচিছ কৰি আপোনালোকে আগবাঢ়িব পাৰিব। আৰু 6 মে'ত আপোনালোকৰ যিহেতু ৰিজাল্ট দিব, তো তাৰ বাবে আপোনালোকে সাজু হওক। আৰু এতিয়াৰ পৰা আপোনালোকে যিটো ভাইবা স্কিল টেষ্ট ক'ব নোৱাৰি, অকস্মাতে যিহেতু APSC মেইনছৰ যিহেতু পৰীক্ষাটো ইমান সোনকালে পাতি দিলে, যিহেতু টেণ্টেটিভ ডেট আগত যিমান আছিল তাতকৈ বহুত আগত পাতিলে, বহুত ফাষ্ট হৈ গৈছে অসম চৰকাৰ, গতিকে সেইকাৰণে কৈছোঁ আপোনালোকে প্ৰিপাৰেশ্যনটো সদায় ৰাখক, চৰকাৰৰ আপডেটলৈ ৰৈ নাথাকিব, চৰকাৰৰ আপডেট পটকৈ গুচি যাব আপোনালোকৰ, পঢ়াৰ প্ৰিপাৰেশ্যনটো নহ'ব। গতিকে সেইকাৰণে কৈছোঁ টাইম কম, আপোনালোকে এতিয়াৰ পৰা চাই থাকক, আহি থাকিব আপডেট, সেই আপডেটলৈ আপোনালোকে ৰৈ থাকিব নালাগে, আপডেট আহিব, আপডেটলৈকে আপোনালোকে সময়ৰ গতিত সময় গৈ থাকিব। গতিকে আজিকালি এইখিনিয়ে ধন্যবাদ। আৰু আপোনালোকে যদি আপোনালোকৰ মৰমৰ ভাইটি ভণ্টি যদি আপোনালোকৰ কোনোবা আছে, তেওঁলোকে যদি HS বা পৰীক্ষাটো দিছে বা মেট্ৰিক যদি পৰীক্ষা দিছে, তেওঁলোকে যদি পলিটেকনিক এডমিশ্যন টেষ্ট ল'ব খোজে বা পলিটেকনিকত এডমিশ্যনটো ল'ব খোজে, তেতিয়াহ'লে আপোনালোকে তেওঁলোকক এই মোৰ যিটো আগৰ ভিডিঅ' পলিটেকনিক এডমিশ্যন টেষ্টৰ ওপৰত এইটো চাব দিব পাৰে। নতুনকৈ আহিছে, ইয়াতে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব, 500 টকা এপ্লিকেশ্যন ফিজ হয়, আৰু এই বিষয়ে সবিশেষ ভিডিঅ'টোৰ যোগে পাব, লাষ্ট ডেট কিমান আৰু ইয়াত বৰ্তমান এপ্লিকেশ্যন চলি আছে এই বিষয়ে গম পাব। আৰু ঠিক তেনেকৈ আপোনালোকে যদি BSc নাৰ্ছিঙৰ বাবে আগ্ৰহী, গতিকে BSc নাৰ্ছিঙৰ বাবে আমাৰ ভিডিঅ' আহি আছে, ভিডিঅ'টো চাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ' মোৰ শ্বেয়াৰ কৰিব, আৰু এনেকুৱা ধৰণৰ যি আপডেট আপোনালোকৰ DHS হওক বা ADRE ফৰেষ্ট বেটেলিয়ন সকলোৰে বাবে যিসমূহ আপডেট পোনপটীয়াভাৱে প্ৰথমবাৰৰ বাবে পাবৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব। তো আজিলৈ এইখিনিয়ে, ধন্যবাদ।